বৰ কষ্ট পাইছো ৰক্ষা কৰা মোক ৰক্ষা কৰা চিকাৰীসকলে দিনক দিনে চিকাৰ কৰি জীৱ-জন্তুসকলক হত্যা কৰি তেওঁসকলক হত্যা কৰি খাই পেলাইছে সিহঁতৰ বাৰু বেয়া নালাগেনে সিহঁতৰ বাৰু অলপো বেয়া নালাগেনে মই বৰ কষ্ট পাইছো মই বৰ চৰকাৰক দিওঁ অলপ কথাতে প্ৰশাসনক দিওঁ অলপ কথাতে আমি বন বিভাগক দিওঁ আমি নিজে সজাগ আৰু সচেতন হ'বলৈ কিয় নোৱাৰোঁ আমাৰ সমাজৰ প্ৰত্যেকজন শিক্ষিত আমি শিক্ষিত হৈও কোনোবাখিনিত আমি আমাৰ জ্ঞানক এৰি থৈ আহিছোঁ নেকি আমি অশিক্ষিতৰ দৰে ব্যৱহাৰ কৰিছোঁ নেকি আমি নিজেও পাৰোঁ গ্ৰাম্য অঞ্চলসমূহত সজাগতামূলক সভা পাতি আমি সজাগ আৰু সচেতন কৰিব আমি নিজেও পাৰোঁ আমি নিজেও সজাগ আৰু সচেতন হ'ব পাৰোঁ নিজৰ লগতে আন 10জনক আমি সজাগ আৰু সচেতন কৰিব পাৰোঁ কিন্তু আমি তাক নকৰোঁ যাৰ ফলত আমাৰ নিজৰ ভুলৰ বাবে যদি আমাৰ কিবা ক্ষতি হয় চৰকাৰৰ গাঁৱত এতিয়া সঁচা কথা কৈছে আমি সকলোৱে মিলি সংকল্প ল'ব নোৱাৰোঁনে আহক আমি সংকল্প লওঁ আহক আমি সজাগ আৰু সচেতন হওঁ যাতে এনেধৰণৰ যুৱকক আমি পুনৰ হেৰুৱাব লগা নহয় আমি আমাৰ চাৰিওকাষ স্বচ্ছ কৰি ৰাখোঁ আমি পৰিৱেশ প্ৰদূষণমুক্ত অসম গঢ়ো আমি হাতী অহাৰ পথত আমনি নকৰোঁ কাৰণ ৰাগিয়াল হাতী অতি বিপদজনক আমি আমাৰ চাৰিওকাষ স্বচ্ছ কৰি ৰাখিলে আমি নিৰোগী হৈ থাকিম আমি মদ্যপান নকৰোঁ আমি গুটখাজাতীয় দ্ৰব্য ব্যৱহাৰ নকৰোঁ আহক আমি সজাগ আৰু সচেতন হওঁ এয়া নিজৰ লগতে আন 10জনক সজাগ আৰু সচেতন কৰাৰ সময় ধন্যবাদ জয় আই অসম